সত্ৰনগৰী মাজুলীত দেখিবলৈ পোৱা গৈছে প্ৰকৃতিয়ে সলাইছে অনন্য ৰূপ। প্ৰকৃতিৰে মনোমোহা ৰূপৰ মাজতে টুকুৰা চৰাইয়ে মুখৰিত কৰিছে মাজুলীৰ আকাশপথা। সত্ৰনগৰী মাজুলীত প্ৰকৃতিৰ অনন্য ৰূপ, মনোমোহা প্ৰকৃতিক অনন্য ৰূপ দিছে টুকুৰা চৰাইয়ে। পক্ষীৰ কলৰৱত মুখৰিত বিনন্দীয়া মাজুলী, কোভিড সৃষ্ট পরিবেশৰ মাজত সত্ৰনগৰী মাজুলীত প্ৰকৃতিয়ে ধাৰণ কৰিছে অনন্য ৰূপ। বিলুপ্তপ্ৰায় টুকুৰা চৰাইয়ে মাজুলীক দিছে অনন্য ৰূপ। মাজুলীৰ প্ৰতিজোপা তামোল নাৰিকল গছত সাজিছে হেপাহৰ ঘৰ। প্ৰতিটো পুৱাই টুকুৰা চৰাই কলৰৱেৰে মুখৰিত কৰি তোলে মাজুলীৰ আকাশপথা। যি সময়ত কৰোণাকালীন পৰিৱেশে সমগ্ৰ বিশ্ব বা সমগ্ৰ মানৱ সমাজক স্তব্ধ কৰি তুলিছে, মানৱ সমাজৰ মাজত তীব্ৰ প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে, মানৱ সমাজক গৃহবন্দিত্বৰ জীৱন যাপন কৰিবলৈ বাধ্য কৰাইছে, সেই সময়ত মাজুলীৰ প্ৰকৃতিৰ বুকুত বিভিন্ন চৰাই চিৰিকটিৰ যি কণ্ঠ, সেই কণ্ঠই মাজুলীৰ চৌপাশে এক সুন্দৰ পৰিৱেশ বিৰাজ কৰি ৰাখিছে। প্ৰকৃতিৰ বাবে আশীৰ্বাদ হৈছে মিনি লকডাউন। কোভিড পরিস্থিতির মাজতে নকৈ প্রাণ পাই উঠিছে প্রকৃতিয়ে। প্রতিদিনই যানবাহন কলকারখানার শব্দয়ে পরিবেশ প্রদূষিত করে তোলার বিপরীতে বিগত বহুদিন ধরে মিনি লকডাউনের বাবে সকলোবুরি বন্ধ হয়ে পড়ছে, যার বাবে পূর্বর স্থানলৈ পুনৰ ঘূৰি আহিছে বিলুপ্তপ্রায় টুকুৰা চৰাই। যাক উল্লেখযোগ্য যে মাজুলীর গছ গছনি যান জুৰি সমূহ প্ৰায় মুক্ত বিচৰণস্থলী আছিল যদিও একাংশ অসাধু লোকৰ অত্যাচাৰৰ বাবে হাস প্ৰায় আহিছিল। কিন্তু এইবাৰ পুনৰ বিভিন্ন প্ৰান্তত নিৰাপদে আশ্ৰয়স্থল সাজিছে পক্ষীজাকে। এই পৰিৱেশে সকলোকে পুলকিত কৰি তুলিছে। মাজুলীৰ পৰা সঞ্জিত কুমাৰ অভয়পুৰীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম আছাম।